নারী আর পুরুষ সৃষ্টির আধার, একেটা মুদ্রার ইপিঠি সিপিঠি, অবিনশ্বর এই বিশ্বত এটা অবিহনে এটো বিমূর্ত। পূর্ণ বিকশিত এটি পদ্মর দরে, যার সৌন্দর্য নিহিত দুয়োরে মিলনত। প্রকৃতিয়ে বিচারে পুরুষ লাজুক চাৱনীৰে, কোচত ভৰাই অভিনব অনুভৱ, হৃদয়ত আছে অপূৰিব অনুৰাগ। জীৱনৰ পৰিতৃপ্তিৰ মাজত প্ৰকৃতি পুৰুষৰ স্পন্দন, সময়ৰ সোঁতত ইয়ে দিব সন্ধান অস্তিত্বৰ। প্ৰকৃতি তথা পুৰুষৰ এক নৱসৃষ্টি, এয়া যে অভিনৱ অনুভৱ আৰু অনুৰাগৰ আধ্যাত্মিক মিলন, অনন্ত প্ৰৱাহৰ। যুগে যুগে যি হয় সৃষ্টিৰ আধাৰ, বিশাল বিশ্ব ব্ৰহ্মাণ্ডৰ, এখন হৃদয়ৰ পৰা আন এখন হৃদয়লৈ এই যাত্ৰা। বিশাল ধৰাত সূৰ্য চন্দ্ৰ তৰা থকালৈ